মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই ইয়াৰ আগৰ ভিডিঅ'ত তোমালোকৰ অনুশীলনী আৰ টুৰ পাঁচ নম্বৰ প্ৰশ্নলৈকে ইতিমধ্যে আলোচনা কৰিছোঁ আজি তাৰ পিছৰখিনি চাওঁ আহাচোন ছয় নম্বৰ প্ৰশ্নটো কৈছে এটা ত্ৰিভুজৰ কালি আৰু কোনো ভূমিৰ অনুৰূপ উচ্চতাৰ জোক যথাক্ৰমে 1256 বৰ্গ মিলিমিটাৰ আৰু 31.4 মিলিমিটাৰ হলে সেই ভূমিৰ জোক এতিয়া চোৱা প্ৰশ্নটো মন দিয়া কি কি দিয়া আছে চাওঁ ত্ৰিভুজটো কালি দি দিছে 1256 বৰ্গ মিলিমিটাৰ আৰু ভূমিৰ অনুৰূপ উচ্চতাটো দি দিছে 31.4 মিলিমিটাৰ তেতিয়াহ'লে আমাৰ ভূমিৰ জোক উলিয়াব লাগে তো আমি ত্ৰিভুজৰ কালিৰ সূত্ৰটো ব্যৱহাৰ কৰিলেই হ'ল প্ৰথমতে আমাক কি কি দিয়া আছে লিখি ললো ত্ৰিভুজটোৰ উচ্চতা দিয়া আছে 31.4 মিলিমিটাৰ আৰু ত্ৰিভুজটো কালি দিছে 1256 বৰ্গ মিলিমিটাৰ মিলিমিটাৰ স্কুৱেৰ এতিয়া আমি ত্ৰিভুজটো ভূমি উলিয়াবলৈ যাওঁতে ত্ৰিভুজৰ কালিৰ তলে তলে কালিৰ সূত্ৰটো লিখিম যিটো আছিল হাফ ইণ্টু ভূমি অৰ্থাৎ বি ইণ্টু এইচ উচ্চতা ইকুৱেল টু আমাক কি দিছে 1256 হয়নে তো এতিয়া উচ্চতাটো যিহেতু জানো এইচৰ জেগাত সেইটো বহাই দিম হাফ ইণ্টু বি ইণ্টু এইচৰ জেগাত কি বহাম 31.4 ইকুৱেল টু 1256 ঠিক আছে এতিয়া চোৱা দুইৰে 31.4ক কাটাকুটি কৰিম তাৰমানে হৰণ কৰিম দুইৰে চোৱা দুই এগুণ দুই হ'ব তিনিলে এক বাকী থাকিল তো একৰ লগত লাগি এঘাৰ হ'ল দুই পাঁচ গুণ দহ এঘাৰলৈ আকৌ এক বাকী থাকিল দশমিকৰ জেগাত দশমিক বহিল একটো চাৰিৰ আগফালে লাগি চৈধ্য হৈ যাব দুই সাত গুণ চৈধ্য 15.7 পাম দুইৰে কাটাকুটি কৰিলে তেতিয়াহ'লে বি ইকুৱেল টু এতিয়া চোৱা যে 15.7 পালোঁ সেইটো বিৰ লগত পূৰণ হৈ আছে তো আমি যদি সিফালে লৈ যাওঁ অহৰণ হৈ যাব তেতিয়াহ'লে 1256 ডিভাইডেড বাই 15.7 হৈ যাব হয়নে এতিয়া চোৱা দশমিকত থাকিলে বহুতে কৰিবলৈ অসুবিধা পোৱা তো আমি ফাৰ্ষ্ট কি কৰোঁ দশমিকটো উঠাই লওঁ এতিয়া দশমিকটো উঠাবলৈ হ'লে দহেৰে পূৰণ কৰি দিলেই হ'ল দশমিকৰ পিছত এটা সংখ্যা আছে গতিকে একৰ পিঠিত এটা শূন্য তাৰমানে দহেৰে পূৰণ কৰিলে দশমিকটো তলত উঠি যাব 157 হ'ল কিন্তু অকল তলত পূৰণ কৰিলেই নহ'ব ওপৰতো পূৰণ কৰিব লাগিব ওপৰত কেনেকৈ লিখিম 1256 ইণ্টু 10 আমি তলতো পূৰণ কৰিছোঁ পূৰণটো দেখুৱাই দিয়া নাই জাষ্ট দশমিকটো উঠাই দিলোঁ দহেৰে পূৰণ কৰিছোঁ কাৰণে আমি বেলেঞ্চ কৰিবৰ কাৰণে লবটোকো দহেৰে পূৰণ কৰিব লাগিব এতিয়া চাম আমি কিহেৰে কাটাকুটি কৰিব পাৰি 157ৰে 1256ক 8 বাৰ যাব কাটাকুটি তোমালোকে কৰি চাবা তেতিয়াহ'লে বি ইকুৱেলটো কিমান পাম 8 আৰু 10 পূৰণ কৰিলে 80 মিলিমিটাৰত আছিল আমাৰ গতিকে এনচাৰটো হ'ব 80 মিলিমিটাৰ তো এইটো আমাৰ কোনটো অপশ্যনত আছে বাৰু এইটো আছে আমাৰ অপশ্যন নাম্বাৰ 8 ঠিক আছে তাৰপিছত 7 নম্বৰ প্ৰশ্নটো চোৱা 10 চেণ্টিমিটাৰ ব্যাসাৰ্ধযুক্ত বৃত্তৰ পৰিধিৰ জোখ উলিয়াবলৈ দিছে আমাক আৰু এটা কথা আমাক ব্ৰেকেটত কৈ দিছে ইয়াত পাই ইকুৱেল টু 3.14 ধৰিবা এনে পাই ভেলু ভগ্নাংশত ধৰিলে আমি 22/7 ধৰোঁ আৰু দশমিকত ধৰিলে 3.14 ধৰোঁ তো এই অংকটো কৰোঁতে পাইটো 3.14 ধৰিবলৈ আমাক ইংগিত দি দিছে কি কি দিয়া আছে বৃত্তটোৰ ব্যাস দিছে 10 চেণ্টিমিটাৰ পৰিধি উলিয়াব লাগে এতিয়া মনত পেলোৱাচোন বৃত্তৰ পৰিধিৰ ফৰ্মুলাটো কি আছিল আমি সমাধান কৰিবলৈ যাওঁতে প্ৰথম কি দিয়া আছে লিখি ললোঁ ব্যাস যাক ডিৰে বুজোৱা হয় ব্যাসক ইংৰাজীত ডায়মিটাৰ বুলি কয় গতিকে তাক ডিৰে লিখা হয় এইটো 10 চেণ্টিমিটাৰ বুলি দিয়া আছে কিন্তু তোমালোকে মনত পেলোৱা বৃত্তৰ পৰিধিৰ সূত্ৰটো কি আছিল বৃত্তৰ পৰিধি বা পৰিসীমা উলিওৱা সূত্ৰটো আছিল 2πr হয়নে তো ইয়াত আৰ লাগিব আৰ মানে আছিলে আমাৰ ব্যাসাৰ্ধ তো ইয়াতো ব্যাসহে দিলে তো আমি ব্যাসাৰ্ধ উলিয়াব লাগিব প্ৰথম ব্যাসাৰ্ধক আৰেৰে বুজোৱা হয় ৰেডিয়াছ নামটোতে সোমাই আছে ব্যাসাৰ্ধ মানে ব্যাসৰ আধা আধা মানে কি দুইৰে হৰণ কৰি দিলেই হ'ল 10/2 তাৰমানে 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধ হ'ল এতিয়া আমি ডাইৰেক্ট ফৰ্মুলা ব্যৱহাৰ কৰি দিলে হ'ল এতেকে বৃত্তটোৰ পৰিধি
तो कैनके पाम फॉर्मूला होल 2 पाई इनटू आर 2 इनटू पाई तो आमा कोई दिसे 3.14 धरिब लागিব आरो आर तो पालु 5 হয়নে এটা 5 দুগুণ 10 আৰু 3.14 এটা 10 এৰে পূৰণ কৰিলে কি হ'ব দশমিকটো এঘৰ পিছুৱাই যাব অহৰণ কৰিলে দশমিক আগুৱাই আহে পূৰণ কৰিলে দশমিক পিছুৱাই যায় তো আমি পৰিধি পাম 31.4 সেমিৰ এটো আমাৰ কোনটো অপচনত আছে বাৰু এটো আছে আমাৰ অপচন নম্বৰ সি গতিকে কৰেক্ট অপচন হ'ল অপচন সি বুজি পাইছানে বাৰু নেক্সট 8 নম্বৰ প্ৰশ্নটোত দিছে বৃত্তাকাৰ সুতালেখনৰ পৰিধিৰ জোখ 176 মিটাৰ হলে সুতালখনৰ কালি উলিয়াব লাগে তো বৃত্তাকাৰ সুতাল পৰিধিটো দি দিছে আমাৰ কালি উলিয়াব লাগে তো পৰিধিৰ সূত্ৰটোতো এইমাত্ৰ চাই আহিলো আমি 2 পাইৰ হয় তো কালিৰ সূত্ৰটো কি হয় এতিয়া হেতু জানিব লাগিব তেতিয়া তোমালকে এইটোত পাই আহিছিলা গতিকে নিশ্চয় মনত আছে সাগে বৃত্তৰ কালি উলোৱা সূত্ৰটো হল পাই আৰ স্কোৱাৰ তো ইয়াতো আমাক আর অর্থাৎ ব্যাসার্ধটো লাগিব তো প্রথম কাম হল আমি ব্যাসার্ধটো জানিব লাগিব তো আমাক কি দিয়া আছে হেতু চাই লও দিয়া আছে আমাক কি দিছে বৃত্তাকার সুতালখনৰ পরিধি দি দিছে হয় নে পরিধিটো দিছে আমাক 176 মিটার পরিধির তলে তলে পরিধির সূত্রটো ব্যবহার করিম যেটো হল 2 পাই আর ইকুয়াল টু কিমান 176 এতিয়া সোয়া যদি একো কই দিয়া না থাকে পাই টু তেতিয়া হলে 22/7 এ ধরিম আমি হদাই দেই 2 ইনটু 22/7 ইনটু আর টু টু না জানো ব্যাসার্ধ ইকুয়াল টু 176 এতিয়া আমাক আর হে লাগে এ বাকিখিনি আমি সিফালে লৈ যাম সোয়া মই এবাৰতে লৈ যাম এফালে তো 176 আছে আগৰ পৰাই হয়নে এতিয়া মন কৰা এ আৰৰ লগত দুইটো পূৰণ হৈ আছে হয়নে গতিকে দুইটো কি হৈ যাব হৰণ হ'ব তো 176/2 হৈ যাব হৰণ হলে তলত লিখি দিওঁ আৰু এফালে ভগ্নাংশ এটা আছিল 22/7 সেইটো যদি সমান চিনৰ সিটো চাইডে লৈ যাওঁ ভগ্নাংশটো কি হয় উল্টা হৈ যায় সেভেনটো ওপৰলৈ যাব 22 তললৈ আহিব তো মনত ৰাখিবা ভগ্নাংশ ইফাল সিফাল কৰিলে ভগ্নাংশটো উল্টাকৈ লিখিলে হ'ল এতিয়া আমি চাম কিবা কাটাকুটি যায় নেকি তো প্ৰথম দুইৰে এটুকটো যাবই 2 আঠ গুণ 16 এক থাকিল 16 হ'ল 2 আঠ গুণ 16 আৰু 22ৰে 8ক যদি আমি কাটি দিওঁ 22ৰে 4 বাৰ যাব ঠিক আছে তেতিয়াহ'লে আৰ ইকুৱেল কি পাম 4 × 7 পূৰণ কৰি দিলে 28 মিটাৰ পাম তো আমি ব্যাসাৰ্ধটো পালোঁ 28 মিটাৰ কিন্তু আমাক কি উলিয়াব দিছে প্ৰশ্ন চোতালখনৰ কালি উলিয়াব দিছে হয়নে তো আমি লিখিম এতেকে চোতালখনৰ কালি যিহেতু বৃত্তাকাৰ সূতাল গতিকে পাই আৰ স্কোৱাৰ ফৰ্মুলাটো ব্যৱহাৰ কৰিম এতিয়া পাইটো হ'ল 22/7 ইনটু আৰ আৰ মানে হ'ল 28 কিন্তু আৰ স্কোৱাৰ মানে দুটা আৰ পূৰণ হৈ আছে হয়নে তো মই ডাইৰেক্ট দুবাৰ পূৰণ কৰি লিখি দিলোঁ 28 স্কোৱাৰ বুলি লিখা নাই এনেকৈ লিখিলে কাটাকুটি কৰিবলৈ সুবিধা হয় গতিকে আৰ স্কোৱাৰ মানে দুটা আৰ পূৰণ হৈ আছে গতিকে আমি আৰ দুটা লিখি দিলোঁ 28 × 28 এতিয়া 7ৰে 28ক 4 বাৰ যাব 7 × 4 = 28 আমি লাষ্টত পূৰণ কৰি দিলে হ'ল 22/4 = 88 এইকেইটা পূৰণ কৰি দিলে আমি এনচাৰটো পাম ইহঁতকেইটা পূৰণ কৰিলে আমাৰ এনচাৰটো ওলাবগৈ 2464 কালিটো সদায় স্কুৱেৰত থাকে বৰ্গত থাকে মিটাৰ আছে গতিকে মিটাৰ স্কুৱেৰ 2464 এই অপচনটো আছে আমাৰ অপচন নম্বৰ ডিত গতিকে কাৰেক্ট অপচনটো হ'ল অপচন ডি তাৰপিছত 9 নম্বৰ প্ৰশ্নটো চাওঁ আহা ইয়াত কৈছে এখন বৃত্তাকাৰ পিৰিচৰ কালি 38.5 বৰ্গ চেণ্টিমিটাৰ হ'লে পিৰিচখনৰ ব্যাস উলিয়াব লাগে কালি দিয়া আছে আমাৰ ব্যাস উলিয়াবলৈ দিছে তো আমি প্ৰথম কি দিয়া আছে লিখি ল'লোঁ
वृत्ताकार पिरिसर काली दी दिसे 38.5 वर्ग सेंटीमीटर सेंटीमीटर स्क्वायर एतिया कालीर तले तले जेहेतु वृत्ताकार तो वृत्तर कालीर फर्मुलाटो व्यवहार करिम जेतु होल आमार पाई आर स्क्वायर इक्वल टू 38.5 এতিয়া আমাক পাইৰ কথা একো কৈ নিদিলে আমি কি ধৰো 22/7 আৰ টুটো নাজানোৱেই গতিকে এইটো আৰ স্কোৱাৰ হিচাপে থাকিব ইকুৱেল টু 38.5 এতিয়া আমাক আৰ স্কোৱাৰ লাগে টুৱেণ্টি 22/7 যদি সিফালে লৈ যাওঁ মই কি কৈছিলোঁ যে ভগ্নাংশটো উল্টা হৈ যাব ছেভেন ওপৰলৈ যাব 22 তললৈ আহিব এতিয়া ইয়াতে আমাৰ কাটাকুটি একো নাযায় তো হাতেৰে 38.5ক পূৰণ কৰাৰ পিছত ডাইৰেক্ট 22 দি হৰণ কৰি দিব লাগিব চাওঁ হৰটো হ'ল 22 আৰু হাতেৰে পূৰণ কৰিলে 7 × 5 = 35 তিনি উকলিল 7 × 56 তিনিয়ে হ'ল 59 9 = 5 7 × 3 = 21 26 এটা সংখ্যাৰ আগত দশমিক গতিকে এটা সংখ্যাৰ আগত দশমিক বহুৱাই দিলোঁ এতিয়া আৰ স্কোৱাৰ ইকুৱেল এতিয়া 22ৰে 269.5ক হৰণ কৰিব লাগিব হৰণটো নিজে কৰি চাবা 12.25 ওলাব ঠিক আছে কিন্তু এতিয়া এইটো আৰ স্কোৱাৰহে আমি ব্যাসাৰ্ধ জানি ল'ব লাগিব তেতিয়াহে ব্যাস উলিয়াব পাৰিম ব্যাস উলিয়াব দিছে প্ৰশ্নত কিন্তু আমি তাৰ কাৰণে আৰটো জানি ল'ব লাগিব এতিয়া আৰটো কেনেকৈ জানিম এফালে স্কুৱেৰ যাবলৈ হ'লে ইয়াৰ বৰ্গমূল ল'ব লাগিব হয়নে 12.25ৰ বৰ্গমূল উলিয়াব লাগিব এতিয়া আমি হৰণ পদ্ধতিৰে বৰ্গমূল উলিয়াম যোনে যোনে পাহৰি গৈছে অকণমান চাই লোৱা মই মনত পেলাই দিবলৈ চেষ্টা কৰিম 12.25 এতিয়া ইয়াক কি হয় দশমিকৰ ছাইডৰ পৰা দুটা দুটাকৈ ভাগ কৰে আগফালৰখিনি এফালৰ পৰা ভাগ কৰে পিছফালৰখিনি এফালৰ পৰা এইটোত বিশেষ প্ৰব্লেম নাই যিহেতু দুটা দুটা আছে যোৰা পাতিয়ে আছে তো আমি প্ৰথম 12ক চাম আমি নেওতা গুণবোৰ মাতোঁ আমি বৰ্গ কৰি আছোঁ বৰ্গ মূল উলিয়াই আছোঁ গতিকে একে একে জাতীয় নেওতাহে মাতিম 2 দুগুণ 3 তিনিগুণ এনেকুৱাবিলাক মাতি চাম এতিয়া চোৱা 3 তিনিগুণ 9 হয় 4 4গুণ 16 12তকৈ ডাঙৰ হৈ গ'ল গতিকে আমি 3হে দিম 3 তিনিগুণ 9 এতিয়া 12ৰ পৰা 9 গ'ল কিমান থাকিব 3 হয়নে দশমিকটো ওপৰলৈ গুচি যাব পোনে পোনে আৰু পিছৰ যোৰাটো নামি আহিব 25 নামি অহাৰ লগে লগে কি পালোঁ আমি 325 এতিয়া ওপৰত কি সংখ্যা আছে 3 ওপৰত যি থাকে তাক আমি দুগুণ কৰিব লাগিব 3 × 2 = 6 6 পিছফালে যি লগাওঁ সেই একে সংখ্যা দিয়ে পূৰণ কৰিব লাগিব যিহেতু পিছফালে 5 হ'ব লাগে নিশ্চিতৰূপে আমাৰ 5েই লগাব লাগিব কাৰণ 5 × 5 = 25হে 5 ওলায় হয়নে তো আমি যদি 5 দিওঁ ইয়াতো 5 বহুৱাব লাগিব অৰ্থাৎ 65ক 5ৰে পূৰণ কৰিব লাগিব 5 × 5 = 25 = 2 5 × 6 = 30 32 বাকী 0 অৰ্থাৎ আমি বৰ্গমূল কিমান পালোঁ 3.5 গতিকে আমি আৰটো পালোঁগৈ 3.5 চেণ্টিমিটাৰ কিন্তু এইটো আমাৰ এনচাৰ নহয় এইটো ব্যাসাৰ্ধহে প্ৰশ্নটোত আমাক ব্যাস উলিয়াবলৈ দিছে এতেকে ব্যাস এতিয়া চোৱা ব্যাসাৰ্ধ উলিয়াওঁতে ব্যাসক 2ৰে হৰণ কৰোঁ তেতিয়াহ'লে ব্যাসাৰ্ধ জনা থাকিলে ব্যাস উলিয়াবলৈ হ'লে 2ৰে পূৰণ কৰি দিলেই হ'ল 2r গতিকে কি পাম 2 × 3.5 তাৰমানে 7 cm এইটো কোনটো অপশ্যনত আছে অপশ্যন নম্বৰ চি বুজি পাইছা নিশ্চয় নেক্সট 10নম্বৰ প্ৰশ্নটোত কৈছে এখন কাঁহীৰ কালি 616 বৰ্গ চেণ্টিমিটাৰ হ'লে কাঁহীখনৰ পৰিসীমা উলিয়াব লাগে এতিয়া কাঁহীখনৰ কালি দি দিছে কাঁহীখনৰ আকৃতিটো কেনেকুৱা হয় বাৰু বৃত্তটোৰ নিচিনা ঘূৰণীয়া হয় নহয়নে বাৰু গতিকে আচলতে বৃত্তৰ কালি দিয়া আছে তাৰ পৰিসীমা উলিয়াব লাগে গতিকে আমি প্ৰথম কি দিয়া আছে লিখি ললোঁ কাঁহীখনৰ কালি দিছে 616 বৰ্গ চেণ্টিমিটাৰ কাঁহীখন যিহেতু বৃত্তাকৃতিৰ তো বৃত্তৰ কালি উলিওৱাৰ সূত্ৰটো ব্যৱহাৰ কৰিম পাই আৰ স্কোৱাৰ ইকুৱেল টু
616 ठीक है से इतना पाई तो आमी की बोली बहुआम 22/7 आर तो ना जानू गटिके आर स्क्वायर होय थाकिबो इक्वल टू 616 यार पड़ा आर स्क्वायर इक्वल टू 616 इनटू भग्नांश साइड चेंज करिले उल्टा होय जाबो 7/22 होबो इतना दुई रे जाबो 11 बार आर दुई रे 616 करिले 2 3 गुण 6 एकक ना जाय शून्य होल 2 अंगुण 16 ठीक আছে তার পিছত 11 রে 308 ক যদি আমি হরণ করি দিউ সো 11 দুগুণ 22 হবো 30 হলে 8 বাকি থাকিল 8 ৰ আগফালে 8 লাগি 88 হল 11 8 গুণ 88 তো আর স্কোয়ার কি পাম 28 আৰু 7 পূৰণ কৰি দিব লাগিব 7 8 গুণ 56 6 উকলিল 5 7 দুগুণ 14 এ পাছে 19 196 হল আর স্কোয়ার কিন্তু আমি আর জানিব লাগিব তেতিয়াহে পরিধি উলিয়াব পাৰিম আর টু কেনেকে পাম 196 ৰ বৰ্গমূল উলিয়াব লাগিব এটা যে সূচিহৰণ নিয়মেও বৰ্গমূল উলিয়াব পাৰি দশমিক থাকা সংখ্যা হলে সূচিহৰণটো ব্যৱহাৰ কৰিব নোৱাৰা গতিকে হৰণ নিয়মে ব্যৱহাৰ কৰিব লাগিব কিন্তু হৰণ নিয়মটো বহুত লৰা ছলিয়ে টান পোৱা গতিকে এই ধৰণে দশমিক নাথাকা সংখ্যা হলে আমি সূচিহৰণ নিয়মো ব্যৱহাৰ কৰিব পাৰোঁ চাওঁ আহচোন 196ক 2 ৰে হৰণ যায় প্ৰথম যিহেতু 6 টো যুগ্ম সংখ্যা 2 9 গুণ 18 1 থাকিল 16 হল 2 আন গুণ 16 আকৌ 2 ৰে যাব 2 4 গুণ 8 18 হল 2 9 গুণ 18 আৰু 7 7 গুণ 49 চোৱা 196ক কেনেকৈ লিখিব পাৰোঁ 2 দুটা পালোঁ 7 দুটা পালোঁ তো 2 স্কোৱাৰ ইনটু 7 স্কোৱাৰ তো ইয়াৰ পৰা যদি আমি বৰ্গমূল লওঁ 196ৰ কি হয় এই স্কোৱাৰবোৰ নাইকিয়া হৈ যায় 2 ইনটু 7 থাকিব তাৰ মানে 14 গতিকে আমি ইয়াৰ পৰা আৰ ইকুৱেল টু কি পামগৈ 196ৰ বৰ্গমূল যিটো পালোঁগৈ আমি 14 চেণ্টিমিটাৰ এইটো এতিয়া ব্যাসাৰ্ধ পালোঁ কিন্তু আমাক উলিয়াবলৈ দিছে কাহিখনৰ পৰিসীমা বা পৰিধি বুলিও কোৱা হয় এতেকে কাহিখনৰ পৰিসীমা যিহেতু কাহিখন বৃত্তাকৃতি গতিকে 2 পাই আৰ এই ফৰ্মুলাটো ব্যৱহাৰ কৰিম 2 ইনটু পাই হল 22/7 আৰটো কিমান পালোঁ 14 হাতেৰে 14ক দুবাৰ যাব 2 দুগুণ 4 4 ইনটু 22 কৰিলে কিমান হ'বগৈ 88 চেণ্টিমিটাৰ এইটো হ'ল আমাৰ এনচাৰ এইটো আছে আমাৰ অপশ্যন চিট ঠিক আছে বুজি পাইছা নিশ্চয়